Hello friends, Maini Kitchen la hokolu ke punarbar swagatam janaisu. Akha koru hokolu bhalei ase. Aji eta chaumin recipe loi aisu. Enedore bonale apuni gome na pabo. Restaurantote bonuane ghorote bonua. Ahoksun chaum recipe tu. Chaumin banabor karone bondha kobi loisu. Nohoru loisu 10 phutaman horu horu ke kati loisu. Eta gajor loisu. Gajor khini moi digol digol size r kati loisu eta capsicum loisu capsicum khini he eketa size te kati loisu eta pyaaz loisu aru duta kacha jolokia loisu aru ei khini moi loisu noodles protomote ekhon kahit 1 liter man jukha pani loi loisu aru yate moi adha chamuch man nimok dilam এতিয়া পানীখিনি ভালদৰে গৰম হবলৈ দিম পানীখিনি অলপ অলপ উতলাহিবলৈ ধৰিছে এনেকুৱাতে মই নুডলছখিনি দি দিছো এতিয়া এইখিনি 7-8 মিনিটৰ কাৰণে ভালদৰে সিজিবলৈ দিম এনেদৰে চাওমিন যেতিয়াই মন যায় তেতিয়াই আপোনালোকে ঘৰতে বনাই খাব পাৰিব নুডলছ এডাল উঠাই এনেদৰে আঙুলিয়েদি টিপি চাব সিজিছেনে নাই ইয়া দেখিছেনে সিজি গৈছে ধুনীয়াকৈ এতিয়া নুডলছখিনি মই এটা ফুটা লগা বাচনত নমাই ৰাখিম নুডলছখিনি নমাই এনেদৰে থৈ নিদিব লগালগ ঠাণ্ডা পানীয়ে দি 3-4 বাৰমান ধুই দিব এনেদৰে ঠাণ্ডা পানীৰে 3-4 বাৰমান ভালদৰে ধুই ল'ব তেতিয়া ইডালে হিডা লগাত লাগি নাথাকে এইয়া দেখিছেনে ধুই লোৱাৰ পাছত কিমান ধুনীয়াকৈ এডাল ডাল হৈ গৈছে দুচামুচ ৰিফাইন তেল দি থৈ দিম ৰিফাইন তেল দিলে ইয়াত যেতিয়াই আপুনি বনাব তেতিয়ালৈকে এইখিনি এডাল ডাল হৈ থাকিব নন ষ্টিকৰ পেন এখন গৰম হ'বলৈ দিছোঁ আৰু পেনখন গৰম হোৱা মাত্ৰকে মই ইয়াত দুচামুচমানৰ জোখা রিফাইন তেল দিছো তেলখিনি গরম হয়ে গৈছে এতিয়া ইয়াতে সরু সরুকে কাটি লওয়া নহরুখিনি দি দিছো এইখিনি 1 সেকেন্ড মান মই ফ্রাই করে লৈছো এতিয়া ইয়াতে কাটি লওয়া জলকিয়াখিনি দি দিম পিঁয়াজখিনিও দি দিম আৰু এইখিনি আধা মিনিটমান ভালদৰে ফ্ৰাই কৰি লওঁ পিঁয়াজখিনি আধা মিনিট ফ্ৰাই হোৱাৰ পাছতে ইয়াত কাটি ৰখা গাজৰখিনি দি ল'ম প্ৰথমতে গাজৰখিনি দি লৈছোঁ গাজৰখিনি সিজোতে টাইম লাগে সেইকাৰণে গাজৰখিনিয়ে দি লৈছোঁ 1-1.5 মিনিটমান গাজৰখিনি ফ্ৰাই কৰি ল'ম এতিয়া ইয়াতে কেপচিকামখিনি আৰু বন্ধাকবিখিনি দি দিছোঁ এতিয়া গোটেইখিনি 1-2 মিনিটৰ কাৰণে হাই ফ্লেমত ভালদৰে ভাজি ল'ম দুই মিনিটমানৰ পাছত ইয়াত মই দুচামুচ চয়া চচ দি দিম দুচামুচ টমেট' চচো দি দিছোঁ ইয়াত আপুনি চিলি চচো দিব পাৰে মোৰ সৰু ল'ৰা এটা আছে কাৰণে মই দিয়া নাই 1 চামুচ ভিনেগাৰো দিছোঁ এতিয়া গোটেইখিনি হাই ফ্লেমত 1 মিনিটৰ কাৰণে ভালদৰে ভাজি ল'ম সোৱাদ অনুসৰি নিমখ দি লৈছোঁ আৰু নিমখখিনি মই একেবাৰে শেষত দিছোঁ নহ'লে চব্জিখিনিৰ পৰা পানী ওলাই যাব আৰু চব্জিখিনি হাই ফ্লেমতে ভাজি থাকিব ল' ফ্লেমত দিলে ইয়াৰ পৰা পানী ওলাই যাব আধা চামুচতকৈ কম মই
জালুকৰ গুড়ি দিছো সবজিখিনি গুটেখিনি বস্তু দিয়া হৈ গৈছে এতিয়া ইয়াত নুডলছখিনি দি দিম এনেদৰে অলপ অলপকৈ নুডলছখিনি দিব এতিয়া এইখিনি ভালদৰে মিলাই লম যেতিয়া লৈকে সসখিনি নুডলছখিনিত লাগি নাযায় যদি হাতাখনেদি মিলাবলৈ অসুবিধা হয় তেতিয়াহ'লে এনেদৰে দুখন কাটা চামুচ ল'ব আৰু ভালদৰে এনেদৰে মিলাই থাকিব এনেদৰে মিলাবলৈ বহুত সহজ হয় এইখিনি এতিয়া 3-4 মিনিটৰ কাৰণে হাই ফ্লেমত ভালদৰে সিজিবলৈ দিম গোটেইখিনি ভালদৰে এনেদৰে মিলোৱা হৈ গৈছে চাওমিনখিনি ৰেডি হৈ গৈছে এতিয়া এখন প্লেটত নমাই ল'ম ইয়াত আপুনি টমেটো চচ চিলি চচ যি দিয়ে তাকে দি খাব পাৰিব ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলত যদি আপুনি নতুন হয় প্লিজ চেনেলটো সাবস্ক্রাইব কৰি ল'ব কাষতে থকা বেল আইকনটো দবাই অল কৰি ল'ব আৰু শেয়ার কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ পুনৰ এটা অন্য ভিডিঅ'তে লগ পাম।